Iya, di bisa ya. Iya. Dan saya kau ini video lemah itu rasa ramah. Kalau kita sekarang dengan soal problem, kalau balik aja, dia tuh bau gorom ya. Di kisah kam sam kuri milik hotel kan kam soli aja tuh pura lagi ya sebut kau video ekdom. Mereka baru di bawa poli boleh kau mau kuanai. Tapi mana milai, nih mau video di bawah. Tadi mau examu aja dua pilot pura. Tuh mau hasil kuanai. Hidup kan video dia kubel lebih sih. Tuh habis itu aja sih. Kau mana video tadi? Mana resipi video kau full nih? Aduh resipi video actually nggak boleh tuh. Mana ভিডিও টো হৈছে এবিধ মানে ঔষধি বস্তু বনাম মানে যোনটো খুব দরকার হয় হেতু খাবর কারণে তো তেনেকে কোন বনাম কি দি কি বনাম আৰু কি কি ইনগ্রেডিয়েন্ট লাগিব তাত তো হেখিনি আপোনালোকে মাৰ ভিডিওটো যদি কন্টিনিউ কৰি চাইকে তেতিয়া গম পাব তো তেনতে বলক মায়ে বনাইছে আজি মই বনোৱা নাই তো মায়ে বনাইছে তো ভিডিওটো মাছলে কেমেৰাত লৈ যাও তো চাই থাকিব মায়ে বনোৱা ৰেচিপিটো বনাবলৈ লাগিব সৰু মানিমুনি বৰ মানিমুনি লৈছোঁ এয়া ঘৰৰে মাছ পুখুৰীৰ মাগুৰ আৰু কাৱৈ মাছ আৰু এয়া নহৰু আদা আৰু জালুক এয়া মাছ কাৱৈ মাছ মাগুৰ মাছ এয়া ফ্ৰাই কৰিছে এয়া তাৰপিছত এয়া নহৰু এয়া এইখিনি গতিকে ফ্ৰাই কৰি ল'ব লাগিব মায়ে নিমখ দিছে তাৰপাছত এনেকে মানিমুনিখিনি চেকি ল'ব লাগিব চেকনি এখনত আপোনালোকেও এনেকে চেকি ল'ব মানিমুনিখিনি সেয়া দেখিছে কণীৰ লগত মায়ে এইটো চেকি লৈছে এইটো বেয়া মাছ চাই আহিছে আৰু এনেকৈ চাই থাকিবলৈ মাছখিনি বেছি ফ্ৰাই কৰিব নালাগে এনেকুৱা জোলত বেছি ফ্ৰাই হ'লে বেয়া কাৰণ এইটো ঔষধি জোল হয় তো ইয়াত মায়ে তেলকণ দিয়া থৈছে তেলকণৰ ফুৰণ মিঠি গুটি বেছি মছলা একো নিদিয়ে জালুকৰ গুড়ি দিব এয়া ইয়াত খুন্দি থোৱা আছে এয়া দিব ফুৰণ দিছে এতিয়া নহৰু আদা দিছে এয়া ঘৰত খুৰীয়া মাছ গতিকে কিনা মাছ নহয় তো মানিমুনি পথাৰৰ পৰা বুটলি অনা এইয়া চেকিছে আৰু চেকি থোৱা যোনখিনি পানী সেই পানীখিনি ইয়াত দিব লাগিব মানিমুনি আৰু সৰু মানিমুনি আছে বেলেগ নাই মছলা দিয়াৰ প্ৰয়োজন নহয় আৰু খুব কম মছলা দিয়া হয় যিহেতু সকলোৱে খাব পাৰি আৰু বস্তুটো যিহেতু নিৰোগী মানে এনেকুৱা সময়ত খালে বহুত ভাল হয় সেইটো গতিকে সেইকাৰণে তো আজি মই বনোৱা নাই আজি মায়ে বনাইছে আজি মাহঁতৰ আছে আপোনালোকক শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ সেইখিনি ভালকৈ ভাজ খোৱালৈ অকণমান ৰুব লাগিব তাৰপাছতে ইয়াত সেই চিকি থোৱা মানিমুনি আৰু যোনখিনি ৰস সেইখিনি দি দিব এয়া দি দিছে এয়া আছে এই উতলটো অহাৰ লগে লগে আৰু বেছি টাইম নালাগে হৈ যাব আৰু যিমান উতলে সিমান ভাল সেইটো এয়া গতিকে বা আপোনালোকে ভিডিঅ'টো চালে তো এনেকৈ আপোনালোকো বনাইছে সকলোৱে চাগে জানেই নহ'লেও ৰেচিপিটো দিছোঁ যোনসকলে নাজানে সেইসকলে এনেকৈ বনাই খাব পাৰিব আৰু সৰু মানিমুনি বৰ মানিমুনি সকলোতে পায়েই বা বজাৰত কিনিবলৈও পায় বা আমাৰ নিচিনা ঠাইতো পথাৰতে পায় তো ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব